তলস্কর পি এম কিষাণৰ ওপৰত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো, যিসকলে টকা লাভ কৰা নাই তেওঁলোকে 21 দিনৰ ভিতৰত তেওঁলোকে যিখিনি ডকুমেণ্ট দিব লাগিব, ডকুমেণ্টখিনি উল্লেখ কৰি দিছে, সেই ডকুমেণ্টখিনি 21 দিনৰ ভিতৰত জমা দিব লাগিব, তেতিয়াহে তেওঁলোকে পেমেণ্টটো ৰেগুলাৰ লাভ কৰিবলৈ সক্ষম হ'ব। তেওঁলোকে যিকেইটা কিস্তি পোৱা নাই সেইকেইটাও পাব আৰু তেওঁলোকৰ তেতিয়াৰ পৰা ৰেগুলাৰ হৈ যাব। যদি আপোনালোকে সেই 21 দিনৰ ভিতৰত এই ডকুমেণ্টকেইটা জমা নিদিয়ে, তেতিয়াহ'লে কিন্তু আপোনালোকৰ পি এম কিষাণৰ লিষ্টৰ পৰা আপোনাৰ নাম কৰ্তন হ'ব। আপোনালোকে যদি কৰ্তন হোৱাটো নিবিচাৰে, তেতিয়াহ'লে আপোনালোকে 21 দিনৰ ভিতৰত, 21 দিন সময় দিছে, 21 দিনৰ ভিতৰত আপোনালোকে সেই ডকুমেণ্টকেইটা জমা দিয়ক আৰু জমা দিয়াৰ পাছতে আপোনালোকে আগতে নোপোৱা কিস্তিসমূহ পাব আৰু তাৰ পাছত আপোনাৰ পেমেণ্টসমূহ ৰেগুলাৰ হ'ব। আৰু যিসকলে ৰেগুলাৰ পাই আছে তেওঁলোকো কিন্তু দিব লাগিব, কাৰণ তেওঁলোকেও এই ডকুমেণ্টখিনি দিলেহে পাছৰ পৰ্যায়ৰ পৰা ৰেগুলাৰ হ'ব। সেই ডকুমেণ্টখিনি যদি তেওঁলোকে নিদিয়ে, তেতিয়াহ'লে তেওঁলোকৰো কৰ্তন হৈ যাব নামটো। সেয়ে আপোনালোকে সকলোৱে যিখিনি পি এম কিষাণৰ টকা লাভ কৰে সকলোৱে এই ডকুমেণ্টকেইটা দিয়ক। 21 দিন সময় দিছে, কি কি ডকুমেণ্ট দিব লাগিব, ক'ত কেনেকৈ দিব লাগিব, সকলোখিনি আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি ক'বলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো মনোযোগে চাই থাকিব, সেই ক'লে আপোনালোকে সেই ডকুমেণ্টখিনি ক'ত দিব লাগিব বা আপোনালোকৰ সেই ডকুমেণ্টখিনিৰ জৰিয়তে কোনে কি কৰিব সকলোখিনি আপোনালোক এই ভিডিঅ'ৰ জৰিয়তে আমি বিতংভাৱে কওঁ। আপোনালোকে যদি ভিডিঅ' চাই ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব। আৰু যদি আমাৰ চেনেলটোলৈ আপুনি প্ৰথম আহিছে, তেতিয়াহ'লে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। আহক আপোনালোকক গোটেইখিনি মই দেখাই দিছোঁ, আপোনালোকে কি কি ডকুমেণ্ট দিব লাগিব, ক'ত দিব লাগিব আৰু কি 21 দিনৰ ভিতৰত যিটো সময় দিছে আপোনালোকে 21 দিনৰ ভিতৰত নিদিলে কি হ'ব, আৰু আপোনালোকক সকলোখিনি এই ভিডিঅ'ৰ জৰিয়তে আমি দেখাই দিছোঁ, আপোনালোকে চাই লওক। পি এম কিষাণ ধন লোৱাসকলৰ বাবে ডাঙৰ খবৰ আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে। পি এম কিষাণ যিসকলে টকা পায় পি এম কিষাণ আঁচনিৰ জৰিয়তে তেওঁলোকৰ বাবে ডাঙৰ খবৰ বুলি উল্লেখ কৰিছে। আপোনালোকে গমেই পাইছে, মই কৈ আহিছোঁ আপোনালোকে ডকুমেণ্টখিনি দিব লাগিব। সেই ডকুমেণ্টখিনি দিয়াৰ পাছত আপোনালোকৰ লিষ্টত নামটো থাকিব, আৰু যদি আপোনালোকে ডকুমেণ্টখিনি নিদিয়ে তেতিয়াহ'লে আপোনালোকক লিষ্টৰ পৰা নামটো কৰ্তন কৰিব আৰু আপোনালোকে পৰৱৰ্তী ইনষ্টলমেণ্টসমূহ লাভ নকৰে। আপোনালোকে সেই ডকুমেণ্টসমূহ দিব লাগিব, তেতিয়াহে আপোনালোকে ৰেগুলাৰলি সেই ইনষ্টলমেণ্টসমূহ লাভ কৰিবলৈ সক্ষম হ'ব। আৰু লগতে আপোনালোকে যদি আগতে পোৱা নাই, সেই কিস্তিসমূহ পাবলৈ আপোনালোকে সক্ষম হ'ব। আপোনালোকক ভিডিঅ'ৰ জৰিয়তে সকলোখিনি দেখাই দিম, আপোনালোকে মনোযোগে চাই ল'ব ভিডিঅ'টো। আপোনালোকে ইয়াতে উল্লেখ কৰিছে পি এম কিষাণৰ ধন লোৱাসকলৰ বাবে ডাঙৰ খবৰ, আৰু ইয়াতে উল্লেখ কৰিছে জিলাই জিলাই চলিছে হিতাধিকাৰী পুনৰীক্ষণ প্ৰক্ৰিয়া। আপোনালোকে গম পাইছে জিলাই জিলাই সেই পৰ্যায়টো চলিছে, যিটো আপোনালোকে কৈছোঁ মই 21 দিনৰ ভিতৰত ডকুমেণ্ট দিব লাগিব। সেই ডকুমেণ্ট দিয়া কথাটো গোটেই জিলাতে চলিছে, অসমৰ জিলাই জিলাই চলিছে হিতাধিকাৰী পুনৰীক্ষণ প্ৰক্ৰিয়া। ইয়াতে ধুনীয়াকৈ উল্লেখ কৰি দিছে, আপোনালোকে দেখা পাইছে। আৰু ইয়াতে উল্লেখ কৰিছে আপোনালোকে চাওক 21 দিনৰ ভিতৰত জমা দিব লাগিব হিতাধিকাৰী নথিপত্ৰ। আপোনালোকক মই কৈয়ে আছোঁ, ইয়াতো উল্লেখ কৰিছে আপোনালোকে দেখা পাইছে 21 দিনৰ ভিতৰত জমা দিব লাগিব হিতাধিকাৰীয়ে নথিপত্ৰসমূহ। নথিপত্ৰসমূহ আপোনালোকে 21 দিনৰ ভিতৰত জমা দিব লাগিব। আৰু আপোনালোকৰ হাতত 20 দিন সময় আছে, আপোনালোকে এই সময়খিনিৰ ভিতৰতে নথিপত্ৰসমূহ জমা দিব লাগিব। তাৰপিছত কিন্তু আপোনালোকে নথিপত্ৰসমূহ জমা দিব নোৱাৰিব। আৰু ইয়াতে উল্লেখ কৰিছে নথিপত্ৰ জমা নিদিলে কৰ্তন হ'ব তালিকাৰ পৰা নাম। আপোনালোকে যদি নথিপত্ৰসমূহ জমা নিদিয়ে তেতিয়াহ'লে আপোনালোকৰ নাম তালিকাৰ পৰা কৰ্তন হ'ব। আপোনালোকৰ তালিকাত যদি এতিয়া নামটো আছে পি এম কিষাণ, যিহেতু আপোনালোকে যদি পি এম কিষাণ পাই থকাখিনিৰ বাবে, সেইটো পি এম কিষাণ পাই থকাখিনিৰ বাবে এনেও লিষ্টত নাম থাকিবই। যদি আপোনালোকে 21 দিনৰ ভিতৰত ডকুমেণ্টসমূহ নিদিয়ে তেতিয়াহ'লে আপোনালোকৰ লিষ্টৰ পৰা নামসমূহ কৰ্তন কৰি দিব। আপোনালোকৰ যিটো লিষ্টত নাম আছে সেই লিষ্টত হয়তো আপোনালোকে 21 দিনৰ পাছত আপোনাৰ নামটো চাবলৈ নাপাব। ইয়াৰ বাবে বন্ধুসকল ৱেবছাইটো দি দিছে, জিলাই জিলাই ৱেবছাইট দি দিছে, আপোনালোকক সেইখিনিও দেখাই দিম ধুনীয়াদৰে, আপোনালোকে চাই ল'ব। প্ৰত্যেকখন জিলাৰ বাবে এটা এটা ৱেবছাইট দিছে আৰু সেই ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে চাব পাৰিব আপোনাৰ নামটো আছেনে নাই লিষ্টত। যিহেতু বন্ধুসকল এইটো অসমতে ইয়াত এটা কেলেংকাৰী সৃষ্টি হৈছিল, তাৰ বাবে ইয়াত ডকুমেণ্ট ভেৰিফিকেশ্যনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল, সেইবাবে অসমতে এইটো সৃষ্টি কৰিছে যে গোটেই জিলাতে এটা এটা ৱেবছাইট মুকলি কৰিছে আৰু ৱেবছাইটটোতে তেওঁলোকে লিষ্টটো প্ৰকাশ কৰিছে আৰু লিষ্টটোত আপোনালোকৰ যদি নাম আছে তেতিয়াহ'লে আপোনালোকে লাভ কৰিব। আৰু যদি বন্ধুসকল আপোনালোকে এই ডকুমেণ্টখিনি 21 দিনৰ ভিতৰত নিদিয়ে তেতিয়াহ'লে কিন্তু আপোনালোকৰ সেই লিষ্টটোৰ পৰা নাম কৰ্তন হ'ব। 21 দিনৰ পাছত যদি আপোনালোকে চাই তেতিয়াহ'লে হয়তো আপোনালোকৰ লিষ্টত নাম নাথাকিব। আপোনালোকক ৱেবছাইটসমূহ ক'বলৈ চেষ্টা কৰিম, আমাৰ হাতত আছে বন্ধুসকল ৱেবছাইটসমূহ, আপোনালোকক কৈ দিম ধুনীয়াকৈ, আপোনালোকে ভিডিঅ'টো মনোযোগে শেষলৈ চাই লওক। আৰু ইয়াত উল্লেখ কৰিছে কি কি নথিপত্ৰ জমা দিব লাগিব কৃষকসকলে। বন্ধুসকল এইটো এটা ডাঙৰ প্ৰশ্ন, যিহেতু আপোনালোকক মই কৈ আছোঁ নথিপত্ৰসমূহ জমা দিব লাগিব, কিন্তু আপোনালোকে এতিয়ালৈকে জনা নাই যে আপোনালোকে কি কি নথিপত্ৰ জমা দিব। আপোনালোকক সেইখিনি দেখাই দিছোঁ কি কি নথিপত্ৰ আপোনালোকে জমা দিব লাগিব, কেনেদৰে দিব লাগিব সকলোখিনি আপোনালোকক দেখাই দিছোঁ। ইয়াতে উল্লেখ কৰিছে কি কি নথিপত্ৰ জমা দিব লাগিব কৃষকসকলে। 1 নম্বৰতে আহিলে মাটিৰ প্ৰমাণপত্ৰ, আপোনালোকে মাটিৰ প্ৰমাণপত্ৰ দিব লাগিব। 1 নম্বৰ ডকুমেণ্ট আপোনালোকে মনত ৰাখি লওক, মাটিৰ প্ৰমাণপত্ৰ, আপোনালোকৰ যিখন খাজানাৰ ৰচিদ আছে সেই খাজানাৰ ৰচিদখন আপোনালোকে দিব লাগিব।
দ্বিতীয়তে আপোনালোকে দিব লাগিব বেংকৰ পাছবুক। আপোনালোকৰ যিখন বেংকত আপোনালোকে পইচা লয়, যিটো বেংক একাউণ্টত আপোনালোকৰ কি পি এম কিষাণৰ টকা সোমায়, তাৰ বন্ধুসকল তাৰ যিখন পাছবুক আছে পাছবুকখনৰ প্ৰথম কপিটো আপোনালোকে জেৰক্স কৰি দিব লাগিব। ইয়াতে উল্লেখ কৰিছে বেংকৰ পাছবুক আপোনালোকে ছেকেণ্ডত দিব লাগিব। এতিয়া আপোনালোকৰ থাৰ্ডত কি দিব লাগিব সেইটো আপোনালোকক দেখাই দিছোঁ। তাৰপাছত আপোনালোকে দিব লাগিব আধাৰ কাৰ্ডৰ কপি। আপোনালোকে গম পালে আপোনালোকে কি কি দিব লাগিব মই দেখাই দিলোঁ, আপোনালোকে দেখা পালে। প্ৰথমতে আপোনালোকে দিব লাগিব মাটিৰ প্ৰমাণপত্ৰ, আপোনালোকে প্ৰথম মাটিৰ প্ৰমাণপত্ৰ দিব লাগিব। তাৰপিছত আপোনালোকে দিব লাগিব বেংকৰ পাছবুক। তাৰপাছত আপোনালোকে দিব লাগিব আধাৰ কাৰ্ডৰ কপি। আপোনালোকে গোটেইকেইটা কৰিলোঁ, আপোনালোকে এই তিনিটা ডকুমেণ্টে দিলেই হ'ব। আপোনালোকে আৰু বেছি ডকুমেণ্ট দিব নালাগে, এই তিনিটাই আপোনালোকে দি দিলেই হৈ যাব। বন্ধুসকল, আপোনালোকে এগ্ৰিকালচাৰ অফিচ বা আপোনালোকৰ ইয়াতে দিছে তাতে দিছে নাই নাজানো, কিন্তু আমাৰ ইয়াত দিছে যে এজন শিক্ষকক দায়িত্ব দিছে যে পি এম কিষাণৰ যিসকলে টকা পাইছে সেইসকলৰ ঘৰত গৈ পেলাই তেওঁলোকে ভেৰিফিকেশ্যন কৰিব লাগে। আমাৰ ইয়াতে এজন এজন শিক্ষকক দি দিছে সেই দায়িত্বসমূহ, আৰু শিক্ষকসমূহে ঘৰে ঘৰে আহি পেলাই তেওঁলোকক ভেৰিফিকেশ্যন কৰিছে তেওঁলোকে প্ৰকৃততে পাব লগা হয় নে নহয়। বন্ধুসকল, যদি আপোনালোকৰ তাত দিছে তেতিয়াহ'লে তেওঁলোকে কৰি ল'ব। যদি নাই দিয়া, বন্ধুসকল, আপোনালোকে কৃষকৰ যিটো অফিচ আছে, এগ্ৰিকালচাৰ অফিচ আছে বন্ধুসকল আপোনালোকৰ ডিষ্ট্ৰিক্ট বা আপোনাৰ মহকুমা, তাতে আপোনালোকে এই ডকুমেণ্টখিনি জমা দিব। তাত আপোনালোকে গম পাই ডকুমেণ্টখিনি কথা। এতিয়া আপোনালোকক ৱেবছাইটকেইটা কৈ দিছোঁ, আপোনালোকে চাই লওক। ৱেবছাইটকেইটা মই দেখাই দিছোঁ আপোনালোকক, মই ৱেবছাইটসমূহ ইয়াত দেখাই দিছোঁ। শিৱসাগৰ হিতাধিকাৰী শিৱসাগৰ .nic.inত নিজৰ তালিকা চাব পাৰিব। যদি আপোনালোকে শিৱসাগৰ ডিষ্ট্ৰিক্টৰ হয় তেতিয়াহ'লে আপোনালোকে শিৱসাগৰ .nic.in বুলি আপোনালোকে চাৰ্চ কৰি পেলাই তাতে আপোনালোকে নিজৰ তালিকা চাব পাৰে। আপোনাৰ তালিকাত নাম আছে নাই আপোনালোকে তাতে চাব পাৰিব। আৰু যিখিনি নগাঁও ডিষ্ট্ৰিক্টৰ হয় সবিশেষ তথ্যৰ বাবে www.nogao.gov.in লগ ইন কৰি আপোনালোকে চাব পাৰিব। আপোনালোকে লগ ইন কৰিব পাৰিব nogao.gov.in আপোনালোকে যদি নগাঁও ডিষ্ট্ৰিক্টৰ হয় তেতিয়াহ'লে আপোনালোকে এইটো ৱেবছাইটতে আপোনালোকে লগ ইন কৰি পেলাই সকলোখিনি চাব পাৰিব। শিৱসাগৰ হ'লে আগতো মই দেখাই আহিলোঁ শিৱসাগৰৰ বাবে সেইটো, তাৰপৰা নগাঁওখিনিৰ বাবে এইটো। বন্ধুসকল, এনেদৰেই ঠিক এনেদৰেই আপোনালোকে প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ আপোনালোকে তালিকা চাব পাৰে। আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টখন এনেকৈ www.dot দি পেলাই আপোনালোকে আপোনাৰ ডিষ্ট্ৰিক্টখন বহুৱাব, .gov.in বুলি মাৰিব। নতুবা যদি আপোনালোকে জিঅ' ভিত নাহে তেতিয়াহ'লে জিঅ' ভিত ঠাইত আপোনালোকে NIC বুলি মাৰি দিব। আপোনালোকৰ www. যদি আপুনি মাজুলী হয় তেতিয়াহ'লে mazuli.gov.in বুলি আপোনালোকে এটা ব্ৰাউজাৰ চাৰ্চ কৰি পেলাই চাব পাৰিব। যদিবা আপোনালোকৰ যদি mazuli.gov.in নাহে তেতিয়াহ'লে আপোনালোকে mazuli.nic.in বুলি আপোনালোকে ৱেবছাইটটোত মাৰি পেলাই আপোনালোকে চাব পাৰিব। তেনেদৰে প্ৰতিখন ডিষ্ট্ৰিক্টে আপোনালোকে চাব পাৰিব। আপোনালোকে নিজে চাই ল'ব প্ৰতিখন ডিষ্ট্ৰিক্টে আপোনাৰ তালিকাত নামটো আছে নাই। আপোনালোকে এই ডকুমেণ্টখিনি দিয়াৰ পাছতো আপোনালোকৰ আছে নাই চাই ল'ব। যদি আছে বন্ধুসকল আপোনালোকে পাছৰ ইনষ্টলমেণ্টসমূহ ৰেগুলাৰ লাভ কৰিবলৈ সক্ষম হ'ব। বন্ধুসকল, আজি আমাৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক এইখিনি ইনফৰ্মেশ্যন দিবলৈ ট্ৰাই কৰিলোঁ। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে বা আপোনালোকে উপকৃত হৈছে বুলি ভাবিছে তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব, কমেণ্ট কৰি জনাব আৰু সকলোকে আমাৰ ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব। আৰু যদি আমাৰ চেনেলটোলৈ প্ৰথম আহিছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেলেগ এনো প্ৰেছ কৰি অল কৰি ৰাখিব। এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিব। থেংক ইউ।